नमस्कार, वेलकम टू माय यूट्यूब चैनल निर्माली लाभ आर्ट ले आपनालोक सकलोके पुनर्बार स्वागतम जनालो। आज मैं कभार भिडिओ नहय एटा ब्लग दिब बिचारिलो। ब्लग तो आमार आज घर विश्वकर्मा उपलक्षे अलमान नाम धरा हैछे घर आयोटी सकलर नाम मातिछे। সেই কারণে ভাবিল আপনাদেরকে মই আমার ঘর কি কি হয় এইখিনি শেয়ার করি। বলক এতিয়া হলে ভিডিওটো আরম্ভ করো। এয়া চাওক, দেউতাই গাড়ী ধুই আছে। আজি যিহেতু বিশ্বকর্মা পূজা। আৰু এইফালে চাওক, মোৰ ভাইটিয়ে স্কুটি, বাইক, চাইকেল এইবোৰ ধুই আছে। এতিয়া আমি ঘরলে যাই আছো। মন্দিরের পর ঘর অকান কিনা কিনি আছে। এয়া গাড়িখন মালা লগাই আছো ভাইটি আর মই। গাড়িখন অকনমান পূজা করে দিও, ধূপ জ্বলাই লৈছো। নতুন রুম কেইটামান আমার বনোৱা হৈছিলে, সেইকেইটা রুম লোৱা হোৱা নাছিলে, মানে একো কৰা নাছিলো। এতিয়া বিশ্বকর্মা পূজার দিন অকনমান নাম ধরে রুমটি লওয়া হল আর বিশ্বকর্মা পূজা উপলক্ষে করা হল। যেহেতু মায়ে নামৰ লগতে ব্যস্ত হৈ আছে, সেইবাবে দেউতা আৰু মই চাহখিনি দিয়াৰ ব্যৱস্থা কৰি আছো। এইজনী মোৰ বা হয়, আপোনালোকক চিনাকি কৰাই দিলোঁ। এইটো চাওক মোৰ ভাগিন, দুষ্ট ভাগিন, বিৰাট যুঁজি থাকে একেবাৰে মোৰ লগত। হাই কৈ দিয়া, হাই কৈ দিয়া। হাই গামোচাৰ ফুটি সি গমে পাইছে চাগে। মন্দিৰৰ পৰা আকৌ আহিলোঁ, মানে আমাৰ ওচৰৰে গাঁৱৰে নামঘৰত। এমাহ ধৰি ভাদ মাহটো নাম কীৰ্তন হৈ থাকে। ভকত নাম বহুত দূৰৰ দূৰৰ পৰা, বৰগীত ইমানে বেছি দূৰো নহয়, ওচৰৰে কিছুমান গাঁৱৰ পৰা মাতেও কিছুমান অনুষ্ঠানবিলাক হয়। আজি শেষৰটো দিন পালন শেষৰটো দিন সেইবাবে আজি শেষ আজি শেষ বাবে আজি বহুত অনুষ্ঠান আছে। এয়াই মাত্ৰ সেৱা কৰি আহিলোঁ, বেছি হ'লেও যাওঁতে বনাব নোৱাৰিলোঁ। আপোনালোকক মই দেখা নিদিয়া মন্দিৰত কি কি কৰাৰ ব্যৱস্থা কৰোঁ, মোৰ লগত আপোনালোকে উপভোগ কৰক।
সোতৰ ছেপ্টেম্বৰ বিশ্বকৰ্মা পূজাৰ দিনা মই ভিডিঅ'টো বনালোঁ। এডিট কৰিব সময় নহ'ল সেইদিনাখন, সেইবাবে আজি 18 ছেপ্টেম্বৰ দিনা মই ভিডিঅ'টো আপলোড কৰিলোঁ। শেষৰটো দিনত অনুষ্ঠানবোৰ গোটেইখিনিয়ে চালোঁ, সদায় যোৱা নহয়, আজি শেষৰ দিন বাবে গোটেইখিনি চায়ে আহিলোঁ আৰু আপোনালোককো দেখালোঁ। এতিয়া আপোনালোকে অনুষ্ঠানখিনি চাই কেনেকুৱা পালে, অলপ অলপ দেখাব পাৰিছোঁ, যিখিনি দেখাব পাৰিছোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। আৰু মই ব্লগ ভিডিঅ' আগতে বনোৱা নাছিলোঁ, ফাৰ্ষ্ট টাইম বনাইছোঁ, কিবা ভুল হ'ব পাৰে আপোনালোকে মোক শুধৰাই দিব, যদি কিবা বেয়াও কৰিছোঁ কিবা ভালো কৰিছোঁ দুটাৰে কমেণ্ট দিব। আৰু এইখিনিয়ে আছিল আজি মোৰ ভিডিঅ'টি। লগতে কওঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, নিৰ্মালী লাভছ আৰ্ট, আৰু আগলৈ মোক এনেদৰে উৎসাহিত কৰিব, ভিডিঅ' বনাই যাম, মই কেতিয়াবা ব্লগ বনাই যাওঁ, কভাৰ ভিডিঅ' বনাম। এইখিনিয়ে আছিল আজি ভিডিঅ'টো, আৰু মোৰ চাই থকা সকলোকে কৈছোঁ আকৌ ধন্যবাদ, আৰু ছাবস্ক্ৰাইব কৰি ল'ব যদি ছাবস্ক্ৰাইব কৰা নাই, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব। এইখিনিয়ে আৰু আজিলৈ, বাই বাই, লাভ ইউ অল।